মানুহবিসকল, আপোনালোকে নিশ্চয় শুনিছে নামতি আৰু আমগুৰি, নামতি আমগুৰি, নামতি আৰু আমগুৰি। এই নামতি আমগুৰিৰ মাজত দুডোখৰ ভাল জেগা আছে, বলকচোন আমি তাক চাওঁগৈ কেনেকুৱা কি হয়নো। আমাৰ আমগুৰিৰ পৰা নামতিলৈ যাওঁতে পায় তেনেকুৱা ভাল জেগা, আহোম ৰজাৰ দিনৰে জেগা, বলকচোন আমি যাওঁ চাই লওঁগৈ কেনেকুৱা লাগে। আপোনালোকে কেনেকুৱা পাই জনাব। স্বাগতম জনাইছোঁ মোৰ জিন্টু কিচেন এণ্ড ব্লগ চেনেললৈ। আপোনালোকৰ যি মানে ভিডিঅ' হয়তো মানে গম নাপাবও পাৰে এই জেগাটুকুৰা কেনেকুৱা জেগাত আছে আৰু কেনেকুৱা হৈ আছেনো, বলক আমি চাওঁ বলক। কিন্তু এই জেগাকেইডোখৰ সংৰক্ষণ কৰিব হ'ল যিটো মানে আমাৰ নেক্সট প্ৰজন্ম, উঠি অহা প্ৰজন্মই আমাৰ দেখা নাপাবও পাৰে হয়তো, সেইবাবে এতিয়াৰ পৰাই অলপ চেষ্টা কৰিলেহে সংৰক্ষণ কৰিব পাৰিব। বলক আমি জেগাকেইটুকুৰা চাওঁগৈ, চাইকেললৈ যাম আজি বলক আমি। হাই বন্ধু বান্ধৱীসকল, আজি আহি আছোঁ চাইকেল লৈ, ধুনীয়াকৈ চাইকেল চলাবলৈ মন গ'ল, চাইকেল চলাই পেলাই অলপ ভিডিঅ' কৰোঁ। মই বেলেগ জেগা এটুকুৰাত আহি আছোঁ, বলক চাম ক'ত আহি আছোঁ, বলক পামহি এতিয়া অলপ। এয়া হৈছে যে ৰামঙীয়া একেদিন হস্পিটেল এখন খুলি আছে, হস্পিটেললৈ বেলেগে নাহিম। এতিয়া আমি আহি আছোঁ চাইকেল লৈ, মোৰ লগত আছে সুমন, চাইকেল লৈ আছোঁ, আমি চাইকেল লৈ আছোঁ দুইটাই। আমি ক'ত আহি আছোঁ বাৰু, আমি আহি আছোঁ এতিয়া চামগুৰি, নকওঁ এতিয়াই দেখিব নহয়। ক'ত আহিছোঁ বাৰু, আমি আহি আছোঁ আৰু চামগুৰি, চামগুৰি পাৰ হৈ আহিলোঁ একচুৱেলি দেই। এতিয়া চামগুৰি পাৰ হৈ আহি এতিয়া আমি ক'ৰ পামি, নকবি নকওঁ, ক'ব লাগিব, এই হ'ব দিয়া গৈ থাকোঁ। এতিয়া আমি আহিছোঁ এইয়া হৈছে চামগুৰি ৰজা মৈদাম, ৰজা মৈদাম। এয়া পানী হৈ আছে, আমাৰ চাইকেলে পানী লৈ গুচি আহিব ধুনীয়াকৈ, খালি বোকাত নিব নোৱাৰিম, এতিয়া বোকা নিলে পিঠিটো শেষ হৈ যাব। এইটো হৈছে চামগুৰি ৰজা মৈদাম, বোলক আমি ভিতৰলৈ উঠি যাওঁ, ভিতৰলৈ নহয় এক্সাইড ওপৰলৈ উঠি যাওঁ। পানী ভয় লাগে, ইয়াত উঠিবলৈ ভয়ো লাগে, ওপৰলৈ উঠি যাম হয়, কিন্তু নামিবলৈ হ'লে এতিয়া উঠিবলৈ হ'লেও চিধা চিধি উঠি যাব পাৰিম, কিন্তু নামিবলৈ হ'লে, শ্লিপ মাৰিবলৈ হ'লে কিমান দূৰ পামগৈ ঠিক নাই, বহুত অপৰিষ্কাৰ হৈ আছে, লেতেৰা হৈ আছে, গছ গছনি গছি। এইটো হৈছে ৰজা মৈদাম, চামগুৰি ৰজা মৈদাম, পৰিবলৈকে লৈছোঁ এইবোৰ পৰাই ইংৰাজ ব্ৰিটিছৰ দিনতে এইবোৰ পৰা খানি খানি উলিয়াই মেলি নিলে। এইফালে আছে এল পি স্কুল এখন আছে, এল পি নহয় এক্সুৱেলি মধ্য ইংৰাজ বিদ্যালয়, ৰজা মৈদাম, এইটো কোৱা হয় ৰজা মৈদাম বুলি কোৱা হয়, কিন্তু কোনজন ৰজা দিয়া হ'ল সেইটো ময়ো গম নাপাওঁ একচুৱেলি, কিন্তু কোনোবাই যদি জানে জনাবচোন কোন মৈদাম, কোন ৰজাৰ মৈদাম হয়। ওপৰলৈ উঠিছোঁ, ভাগলৈ গৈছে ওপৰলৈ, এইফালে ধুনীয়াকৈ ভিউ এটা, বহুত ধুনীয়া ভিউ এটা হেৰি দেই বেক চাইডৰ পথাৰখিনি, একদম এতিয়া বৰষুণ দি থকা বতৰ, সেইবাবে বহুত ধুনীয়া ভিউটো নাহে এতিয়া, কিন্তু মানে পাহাৰ চাহ চব ওলাই থাকে ধুনীয়াকৈ, নগা পাহাৰ এইফালে ওলাই থাকে ধুনীয়াকৈ, বলকচোন আমি ভিউটো চাওঁ অকণমান, চব এইটো ধুনীয়া পথাৰ ওলাই আছে। এয়া হৈছে ৰজা মৈদাম, গোটেইখন ৰজা মৈদাম, ৰজা মৈদাম পথাৰ, ইয়াৰ আগতে সেই পথাৰখনত আগতে ম'হৰ যুঁজ হৈছিলে, এতিয়া কিন্তু বন্ধ কৰি দিলে ম'হৰ যুঁজখন, এইফালে ছাইডত ধুদুৱালি আছে, ধুদুসকলে বনাইছিলে, এতিয়া আমাৰ ইয়াৰো ঐতিহ্য নাইকিয়া হৈছেগৈ আৰু, এতিয়া সংৰক্ষণ কৰিবলৈ আমাৰ একো
সুবিধা নাই, আজিকালি যি বতৰ পানী হৈছে আৰু ধুনীয়াকৈ চব চব গোটেই ঘাঁহ বন গজি আছে। এইটো হৈছে দ গাঁত, যদি সংৰক্ষণ কৰা হ'লহেঁতেন কিমান ধুনীয়া হ'লহেঁতেন। বাহিৰৰ দেশত হ'ল ইয়াৰ ভাল সংৰক্ষণ কৰিলেহেঁতেন, কিন্তু আমাৰ ভাৰতবৰ্ষ তথা অসমতে আমাৰ মানুহকে পোহপাল দিব নে এইবোৰ বস্তুকে পোহপাল দিব, হয় কি কৰিব আৰু। এয়াই হৈছে আমাৰ অসম। এইটো হৈছে দুদৰালি, এইটো দুদৰালিটো, এইটো হৈছে দুদৰালি। দুদৰালিদি গাড়ী গৈ আছে, চাইকেল গৈ আছে ধুনীয়াকৈ। এইটো দুদৰালি, দুদৰালিটো বহল হোৱা কথা আছে। বহল হ'লেতো কিমানমান পাবহি বাৰু, ইয়াৰ বহল হোৱা কথা আছে, কিন্তু মানে অলপ ওচৰে পাবহি আৰু। হ'ব বলক, আমি এতিয়া আৰু এজেগালৈ যাওঁ। ঠিক আছে, আপোনালোকে চাই যাওক, আমি ক'লে আহি আছোঁ এতিয়া। এইটো ৰজা মৈদামটো দেখাই গ'লোঁ ধুনীয়াকৈ। ৰজা মৈদাম হয়তো বহুতসকলে দেখি পোৱাও নাই আমাৰ, যে আমাৰ চামগুৰি অঞ্চলত যে এটা আছে মৈদাম, বহুতে গমো নাপায়। কিন্তু এতিয়া মোৰ ভিডিঅ'ৰ জৰিয়তেও জনাইছোঁ, কিন্তু কিছুমান কাৰ্য ইয়াত কৰাও হয়, চাকি জ্বলোৱা হয়, যেনেকৈ আমাৰ কিবাকিবি অনুষ্ঠান পতা হয় ইয়াত, বিহু পতা হয়। একো নাই, আমাৰ সমাজে কৰি যাম, আমি ৰাখি যাম। কিন্তু আমাৰ এইটো ভাল পুনৰ নিৰ্মাণ কৰিবলৈহে আমাৰ কোনো ৰজাঘৰীয়া মানুহ নাই, সেয়াই আৰু আমাৰ চৰকাৰ, সেয়াই কি ক'ব। ব'লক আমি এতিয়া আগবাঢ়ি যাওঁ, আমাৰ চাইকেল সেই তাত আছে। মই ডাঙৰ চাইকেল লৈ আহিছোঁ, ই সৰু চাইকেল লৈ আহিছে, এতিয়া মনটো সন্তুষ্টই হৈছে। কিন্তু মোৰ ডাঙৰ চাইকেলখনৰ এই কেৰিয়াৰটো নাই, কেৰিয়াখন কিনিব লাগিব, ধন নাই এতিয়া, দেখিছেনে। এই একো নাই ব'লক, মোৰ পিঠিটো তিতিব আৰু তেতিয়া বৰষুণ দিলে। হ'ব ব'লক আমি গৈ থাকোঁ, ব'লক বাই বাই। এতিয়া ইয়াৰ পৰা ৰজা মৈদামৰ পৰাহে বাই বাই দিছোঁ দেই, ভিডিঅ'ৰ পৰা বাই বাই। ঐ লাহে লাহে যাবি হা, লাহে লাহে। ঐ অঁ, এইটো কি হ'ব, কেচিয়াকৈ যাব লাগিব সদায়, মৈদামত হ'লে সদায় কেচিয়াকৈ যাব লাগে, কেচিয়াকৈ হ'লে ফৰ্চটো কমি যায়। এইটো হৈছে এটা নতুন টিপছ, কেচিয়াকৈ আহিলে কমি যায়। এইটো গাত পানী হৈছে, এইবোৰ পানী, এই পানীয়ে পানী, পানীয়ে পানী। ব'লক আমি গৈ থাকোঁ। সকলে যদিহে চাবলৈ চাব আহিব পাৰে, এইটো মৈদামটো চামগুৰি নামটি আৰু আমগুৰিৰ মাজতে আছে। এইটো নামটিৰ পৰা আহিলে বাওঁহাতে হয়, আৰু এতিয়া আমি যাওঁ, কোনোবা কোনোবা চাবলৈ আহিছেও মানুহ দেই, আমি যাওঁ, আমি বাই বাই হওঁ। তেনেকৈ থাকোঁতে আমাক দেখি জানে সন্মুখেদিন আহিলে, মই এতিয়া যাবগৈ লাগিব ন, বাই বাই, চলো চলো চলো। এইটো এটা ৰাস্তাত টিহিলঘিলাই আছেগৈ, দেখিছেনে, ব'লক আহিলে কি আছে। আজি ভাল দিন আছিলে একচুৱেলি, মানুহ আহিছে উঠিবলৈ, ব'লক আমি এতিয়া আগলৈ গৈ থাকোঁ। এইটো হৈছে মোৰ ৰজা মৈদাম, মৈদাম ব'লক আমি জাগত গৈ থাকোঁ চাইকেল লৈ। চাইকেলিং কৰি ভাল লাগে দেই, বহুত দিন কৰা নাই, বাইক চলাই চলাই অকণমান আপুনি লাগে। ব'লক আমি গৈ থাকোঁ। আমি আমগুৰিটো নামটি দিখে, আমি আকৌ বেলেগ জেগালৈ আহি আছোঁ এতিয়া, এনেকুৱা বেলিমুখে পাইছোঁহি। কোনফালে, এইফালে ৰাস্তাত এনেকৈ দেখা, গৈ আছোঁ গৈ আছোঁ, পাই গৈছিলোঁ, এইবাবে মাতি দিলে ঘপকৈ ভিডিঅ'টো ৰখাই দিবলগীয়া হ'ল। ব্লগত নাহো ক'লে দীপজ্যোতি বুলি কয়, আৰু আমাৰ পৰমা দা আছিলে ন, ভাৱৰীয়া পৰমা, লেডিজ পাৰ্ট গাই। এতিয়া আমি গৈ থাকোঁ ব'লক, পামি এতিয়া আৰু অকণমান অকণমান অকণমান। আমি ক'ত আহি আছোঁ জানেনে, নেক্সট টাইম, নেক্সট টাইম আহি আছোঁ আমি এতিয়া আছে জেগা আৰু। কোনখন দলঙেদি যাম বাৰু,
এখন দলঙেদি যাম নে পুলেদি যাম? দলঙেদি যাম নে পুলেদি যাম? এতিয়া আমিতো দলঙেদি যাব নোৱাৰোঁ, চ' সেইবাবে আমি সেই পাই গ'লোঁ এতিয়া নামটি পুল, যিটো চৰকাৰৰ দিনতে বনোৱা হৈছিলে এইটো সেই পুলটো। পুলটো এতিয়া বৰ্তমান ভাৰসাম্যতা হেৰুৱাই পেলাইছে, এতিয়া বহুত বেছি গধুৰ বস্তু ল'ব নোৱাৰে। এতিয়া এইখনে আছে, এইটো আছে নামটি পুল। নামটি পুলটো এইটো এনেকৈ ৰখি আছে আৰু। নামটি পুল এইটো মেট লৈ পানী গৈ আছে, নামটি পুল হয়। লাগিছে আৰু, এতিয়া সেই চাইডত এখন বনাই আছে, এখন বনাই উলিয়াই দিছিলে, তাৰপৰা আকৌ কেতিয়া হয় নাজানো আৰু। এখন জলদি জলদি কৰিব লাগিছিলে, এইখনো এতিয়া আৱাজটো শুনিছেনে? কিয় ৰজাদিনীয়া মানে আৰু কি আৰু, আহোম ৰজাৰ দিনতে বনোৱা আছিল, ধুদুৱালি যেতিয়া বনিছিল তেতিয়াই পুল বনিছিলে। এই পুলটো বৰ্তমান বহুত গধুৰ গধুৰ গাড়ী গৈ থাকে, কিন্তু কোনদিনাখন টপকি যাব ঠিক নাই, ভাৰসাম্যতা হেৰুৱাইছে আৰু। ইয়াৰ এক্সপায়াৰ হৈ গ'ল, ইয়াৰ নতুন নিৰ্মাণ কৰিব হৈ গ'ল, চাইডত এখন কৰি আছে, এখনো ভালকৈ কৰা নাই। চাইডেদি খুলিলে ভাল হ'ব। হ'ব বলক, আমি এতিয়া গৈ থাকোঁ, লগৰ আগত গৈ আছোঁ, এইটো কাৰণে নেদেখাওঁ আৰু। ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ, চাইকেল লৈ আহি আছোঁ। হ'ব, নামটি পুল আৰু ৰজা মৈদাম দুয়োটাই দেখাবলৈ আপোনালোকক আজি দেখালোঁ। হ'ব আৰু বলক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, যিহেতু আমাৰ শিৱসাগৰ আমগুৰি অঞ্চলত, আমগুৰি নামটি অঞ্চলটো এনেকুৱা বস্তু আছে। হ'ব, বাই বাই।